নমস্কাৰ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱলৈ শ্ৰদ্ধাঞ্জলি জনাই আজি তেওঁৰ এটি জনপ্ৰিয় কবিতা পাঠ কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম অকণমানিৰ প্ৰাৰ্থনা। পোহৰ দিয়া আৰু পোহৰ দিয়া, মনৰ আন্ধাৰ আঁতৰ কৰি আলোকলৈ নিয়া, সদায় সঁচাত থাকিবলৈ মনত দিয়া বল, আমাৰ হিয়াত জ্বলক তোমাৰ জ্যোতি জলমল। সুন্দৰ তুমি য'তে আছা আমাক মৰম দিবা, সোণপুৱতি বেলিৰ আঁৰত থাকি হাঁহিবা, তৰাজনৰ সিপাৰতো দূৰতকৈও দূৰণিতো আমাক হলে নাপাহৰিবা। যাম কোনফালে পৃথিৱীখনত কৈ যাবাহি ৰাতি সপোনত, নজনা নুবুজা সকলো কথা শিকাই বুজাই যাবা। সুন্দৰ তুমি নেদেখাৰে পৰা আমাৰ সেৱা ল'বা, আমাৰ সেৱা ল'বা, আমাৰ সেৱা ল'বা।